নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, নতুন বৰ্ষৰ এই সময়খিনিত আপোনালোকৰ জীৱনটো সুন্দৰময় হওক, আশাৰে পৰিপূৰ্ণ হওক, আপোনালোকৰ ইচ্ছা আকাংক্ষাবিলাক পূৰ্ণ হওক, আপোনাৰ জীৱনত যি আপুনি প্ৰাপ্তি কৰিব বিচাৰিছে, যি আপোনাৰ লক্ষ্য, এই লক্ষ্যক আপুনি প্ৰাপ্তি কৰক তাৰে কামনা কৰিছোঁ। আৰু আজি আমি বিষয়টো আৰম্ভণি কৰোঁ। সংস্কৃতত এষাৰ মন্ত্ৰ বা কথা আমি আগতেও আলোচনা কৰিছোঁ, আৰু সেইটো হৈছে যে অহংকাৰং বলং দৰ্পং কামং ক্ৰোধং পৰিগ্ৰহম। অহংকাৰ, বল, দৰ্প, কাম, ক্ৰোধ আমি পৰিত্যাগ কৰাটো প্ৰয়োজন। আৰু সময়ে আপোনাক বাৰে বাৰে শিকায়, সময়ৰ বিভিন্ন ঘটনাই আপোনাক বাৰে বাৰে শিকায় যে অহংকাৰ, বল, দৰ্প, কাম, ক্ৰোধ আমি পৰিত্যাগ কৰি চলিব লাগে। ধৰ্মই আপোনাক তাকে শিকায়, বাস্তুৱে তাকে শিকায়, নিউমেৰলজি তাকে শিকায় যে আমি অহংকাৰ, দৰ্প, কাম, ক্ৰোধ পৰিত্যাগ কৰি সুন্দৰ জীৱন উদযাপন কৰাটো প্ৰয়োজন, জীৱনৰ প্ৰকৃত অৰ্থ নিৰূপণ কৰাটো প্ৰয়োজন। আৰু সময়ে তাক আপোনাক শিকায়। সময় সেইকাৰণে গতিশীল হৈ থাকে, সময়ে প্ৰতিক্ষণত আপোনাক শিকাব চেষ্টা কৰে, প্ৰয়াস কৰে যে অহংকাৰং বলং দৰ্পং কামং ক্ৰোধং পৰিগ্ৰহম। কিন্তু আপুনি মই বুজিছোঁ নে নাই? নতুন বৰ্ষৰ এই সময়খিনিও আপোনাক তাকেই বুজাব। অতীতৰ ঘটনাক যদি আপুনি বিচাৰ কৰি চায়, আপোনাক তাকে শিকাব যে অহংকাৰং বলং দৰ্পং কামং ক্ৰোধং পৰিগ্ৰহম। আৰু ভৱিষ্যতটো সুন্দৰ কৰিবলৈ প্ৰতিবাৰে আপোনাক ইংগিত দিয়ে, আপোনাক প্ৰতিবাৰে কয় যে ভৱিষ্যতটোক সুন্দৰ কৰক, ভাল কৰক, সত্যটো আৱিষ্কাৰ কৰক আৰু আপুনি মানুহৰ নিচিনা কৰ্ম কৰক। বন্ধুসকল, আজিৰ বিষয়টো আমি আলোচনা কৰিম, আপুনি বাস্তুশাস্ত্ৰ, নিউমেৰলজি, ধৰ্মতত্ত্বমতে আপুনি কি এনে ভাল কৰ্ম, শুভ কৰ্ম আগন্তুক সময়ত কৰাটো প্ৰয়োজন, যাৰ ফলত আপুনি লাভ কৰিব সুখৰ জীৱন, আপোনাৰ দুখ নাইকিয়া হ'ব। আহক আলোচনা কৰোঁ। আমি জানো যে আপোনাক সময়ে দুখ আৰু সুখ দুয়োটাই প্ৰদান কৰে, জীৱনটোৱে আপোনাক দুয়োটাই প্ৰদান কৰে, দুখ আৰু সুখ দুয়োটাই প্ৰদান কৰে আপোনাক। আপুনি যিধৰণে সুখ লাভ কৰে, লগাত লগাত আপুনি দুখো লাভ কৰে। যোৱা বৰ্ষটোৱে আপোনাক দুখো দিছে, সুখো দিছে, হয়তো দুখ বেছি দিছে আপোনাক। দুখ আপোনাক এইকাৰণে বেছি দিছে, আপুনি বুজি পোৱাটো প্ৰয়োজন জীৱনৰ অস্থিৰ সময়ৰ কথা, জীৱনটোৰ কথা, আৰু এই যে সকলো যে ইয়াতে স্থায়ী নহয় তাক বুজি পোৱাটো প্ৰয়োজন। আপোনাক প্ৰকৃতিয়ে আপোনাক তাকেই বুজাইছে যে আপুনি পাৰ্মানেণ্ট নহয়, সকলো পাৰ্মানেণ্ট নহয়। কিন্তু যদি তাক আমি বুজি নুঠোঁ, যদি আমি তাক পুনৰবাৰ ভুল কৰোঁ, যদি আমি তাক বাৰে বাৰে কৰি থাকোঁ, তেতিয়াহ'লে নিশ্চয় আমি দুখী হোৱাৰ নিশ্চয় কাৰণ থাকিব। দুখ আৰু সুখক আপোনাৰ বিচাৰধাৰা হয়। হয়তো আপুনি যাক দুখ বুলি ভাবিছে হয়তো কাৰোবাৰ কাৰণে এটা সুখ হ'ব পাৰে, বা আপুনি যাক সুখ বুলি ভাবিছে কাৰোবাৰ কাৰণে হয়তো এইটো দুখ হ'ব পাৰে। এই দুখ আৰু সুখৰ বিচাৰধাৰা আপোনাৰ নিজৰ। সময়ে আপোনাক দুয়োটাই বুজিবলৈ প্ৰয়াস কৰে, দুয়োটাই আপোনাক প্ৰদান কৰে, কিন্তু আপুনি দুখ আৰু সুখৰ মাজত যদি নিজকে সীমাবদ্ধ কৰি ৰাখে, আপুনি তাতে ব্যস্ত কৰি ৰাখে নিজকে, তেতিয়াহ'লে নিশ্চয় আপুনি জীৱনৰ প্ৰকৃত যি তত্ত্বতাক আপুনি বুজি পোৱা নাই। দুয়োটাই স্থায়ী নহয়, দুয়োটাই আজি আছে কাইলৈ নাই, গতিকে তাতে আপুনি সকলো জীৱনৰ অৰ্থ বিচাৰি থাকিলেও শুদ্ধ নহ'ব। সুখো অস্থায়ী হয়, আজি সুখ পাব কাইলৈ নাপাব পাৰে, দুখ আজি পাব কাইলৈ নাপাব পাৰে। কিন্তু দুয়োটাকে যদি আপুনি জীৱন বুলি ভাবিছে, তেতিয়াহ'লে ভুল কৰিছে। জীৱনটো আমি এক উচিত দিশত বা সত্যৰ দিশত আগবঢ়াই লোৱাটো প্ৰয়োজন, জীৱনটোক বুজিবলৈ প্ৰয়াস কৰাটো প্ৰয়োজন। আৰু ওপৰৱালাই প্ৰভুৱে আপোনাক যি জীৱন প্ৰদান কৰিছে তাৰ উদ্দেশ্য লক্ষ্য নিৰ্ধাৰণ কৰিবলৈ প্ৰয়াস কৰাটো প্ৰয়োজন। মানুহ সকলো জীৱ জন্তুৰ তুলনাত শ্ৰেষ্ঠ বুলি কোৱা যায়, মগজ আছে বুলি কোৱা যায়, ভাল ধৰণে জীৱনটোক আগবঢ়াই লৈ যাব পাৰে বুলি কোৱা যায়, তেতিয়াহ'লে আপোনাৰ দায়িত্ব, আপোনাৰ কৰ্তব্য মানুহ হিচাপে আপোনাৰ অৰ্থ নিৰূপণ কৰাটো আপোনাৰ কাৰণে অতি প্ৰয়োজন। সময়ে আপোনাক তাকেই শিকায়, যোৱা বৰ্ষতে আপোনাক তাকেই শিকালে, আগন্তুক বৰ্ষও আপোনাক তাকেই শিকাব। আপোনাৰ জীৱনটোত সমস্যা আহিব আকৌ, দুখ আহিব আকৌ, কিন্তু যদি এই দুখ আৰু সুখৰ মাজত যদি আপুনি নিজকে সীমাবদ্ধ কৰি পেলাই জীৱন বুলি অনুধাৱন কৰিছে, তেতিয়াহ'লে এয়া ভুল। জীৱনৰ অৰ্থ সুন্দৰ হোৱাটো প্ৰয়োজন। জীৱনৰ বিয়লি বেলাত আমি এইধৰণে বিচাৰ কৰাটো ভুল হ'ব যে মই জীৱনটোত এইখিনি মই বিচাৰ নকৰিলোৱেই, এতিয়াহে বিচাৰ কৰিলোঁ, তেতিয়া কিন্তু আপোনাৰ সময় নাথাকিব। সময় আপোনাৰ কাৰণে এতিয়া, সপোনাই আপোনাৰ হাতত এতিয়া আছে, আৰু এতিয়া আপুনি নিজক বিচাৰ কৰি চোৱাটো প্ৰয়োজন, প্ৰকৃতাৰ্থত আপুনি কোন দিশত জীৱনটোক লৈ যাব প্ৰয়োজন আছে। ধৰ্মতত্ত্বই আপোনাক সুন্দৰ উপায় দিয়ে, বাস্তু, নিউমেৰলজি সুন্দৰ উপায় দিয়ে, কিন্তু আমিতো সেইবিলাকৰ পৰা আঁতৰি থাকি জীৱনটোৰ দুখ সুখ মাজতে ব্যস্ত হৈ থাকোঁ, যিবিলাক নেকি ক্ষণস্থায়ী হয়, যিবিলাক নেকি অস্থায়ী হয়, যিবিলাকৰ সৈতে হয়তো আমি কোনোদিন সুখীও হৈ নাথাকোঁ, তাৰ সৈতে আমি সুখী হ'বলৈ প্ৰয়াস কৰোঁ।
আর জীৱনটোৰ বা যিবিলাক বিচাৰি থাকোঁ তাত আমি প্ৰতিটো সময়ত আমি দুখ দুখী হৈ থাকোঁ। গতিকে আমি কিছু পৰিমাণে ধৰ্মতত্ত্ব, বাস্তুশাস্ত্ৰ, নিউৰোলজি ইত্যাদি তত্ত্ববিলাক বুজিবলৈ প্ৰয়াস কৰাটো প্ৰয়োজন, মেডিটেশ্যনৰ অভ্যাস কৰাটো প্ৰয়োজন, আপুনি সময়ক অনুধাৱন কৰিবলৈ প্ৰয়াস কৰাটো প্ৰয়োজন, অতীত আৰু ভৱিষ্যতৰ দুখ আৰু সমস্যাৰ পৰা আপুনি আঁতৰি আহি বৰ্তমান সময়ত যি জীৱনৰ অস্তিত্ব, যি সুখ, তাক আপুনি বুজিবলৈ প্ৰয়াস কৰাটো প্ৰয়োজন, যি আপোনাক মেডিটেশ্যনে সহায় কৰে, যি আপোনাক ধৰ্মই সহায় কৰে, যি আপোনাক বাস্তু বা নিউৰোলজি তত্ত্ববিলাকে আপোনাক সহায় কৰে। আপুনি যদি ধৰ্মতত্ত্ব, বাস্তুশাস্ত্ৰ, নিউৰোলজি ইত্যাদি বিষয়বিলাকৰ লগতে আপোনাৰ জীৱনটোৰ বিভিন্ন ঘটনা পৰিঘটনাক আপুনি যদি বিচাৰ কৰে, তেতিয়া নিশ্চয় সময়ক আপুনি বেছ কৰি পেলাই, সময়ৰ ওপৰত আপুনি ধাৰণা কৰি পেলাই আপুনি বিচাৰ কৰিবলগা হয়। অৰ্থাৎ সময় এনে এক ধৰণৰ বিষয় যিটো বিষয়ে আপোনাৰ জীৱনটোৰ প্ৰতিটো ক্ষণত ই আপোনাক প্ৰভাৱ বিস্তাৰ কৰে। অতীতৰ যিবিলাক ঘটনা ঘটি গ'ল, এই ঘটনাবিলাকে আপোনাক নিৰ্ণয় কৰে, আপোনাৰ জীৱনৰ যি আপুনি জীৱনৰ যি লক্ষ্য উদ্দেশ্য যি আপুনি কৰিছিলে, যি শুদ্ধ অশুদ্ধ এইবিলাক নিৰ্ণয় কৰে। কিন্তু এই সময়বিলাক প্ৰকৃতাৰ্থত আপুনি বিচাৰ কৰি চোৱাটো প্ৰয়োজন, যে ই শুদ্ধকৈ আপুনি পাৰ কৰিলে নে অশুদ্ধকৈ পাৰ কৰিলে, নে আপুনি ভাল কৰিলে নে বেয়া কৰিলে। সময় থাকোঁতে কৰাটো প্ৰয়োজন, মৃত্যুৰ আগবেলা তাক বিচাৰ কৰাতকৈ সময় যেতিয়া আপোনাৰ ওচৰত থাকে তেতিয়াই আপুনি বিচাৰ কৰি চোৱাটো প্ৰয়োজন। যেতিয়া এটা বছৰ এৰি আন এটা বছৰ আমি ভৰি দিওঁ, নতুন সময় এটা আমি যেতিয়া প্ৰাপ্তি কৰোঁ, নতুন সময় এটাত যেতিয়া আমি গতি কৰোঁ, তেতিয়া আমি বিচাৰ কৰি চোৱাটো প্ৰয়োজন। জীৱনটো জীয়াই থাকিবই লাগিব, যেতিয়া সম্পূৰ্ণকৈ জীয়াই থকাৰ প্ৰয়োজন। আধৰুৱা বা ভুল সিদ্ধান্ত, ভুল লক্ষ্য, ভুল উদ্দেশ্যলৈ বা অনৰ্থক কিছুমান কাৰ্যত আমি জীৱনটোক পাৰ কৰাটো উচিত কেতিয়াওতো হ'ব নোৱাৰে। জীৱনটোক সুন্দৰ দিশ দিয়াটো প্ৰয়োজন, জীৱনটোক সত্যৰ দিশত লৈ যোৱাটো প্ৰয়োজন। কাৰণ জীৱনটো আপুনি এবাৰেই লাভ কৰিব, সত্যটো আপুনি উদ্ভাৱন কৰাটো সেইকাৰণে অতি প্ৰয়োজন। পৃথিৱীৰ সমস্ত জীৱ জন্তু সকলোৰে অংগ প্ৰত্যংগ সকলোকে দিয়া গৈছে, কিন্তু মানুহক চিন্তা কৰাৰ শক্তি হয়তো অত্যাধিক বা অধিক পৰিমাণে দিয়া গৈছে। ইয়াৰ কাৰণ এটাই, তাক শুদ্ধ ধৰণে বিচাৰ কৰি পৃথিৱীৰ সমস্ত জীৱ জগতৰ কাৰণে, সকলোৰে কাৰণে, ভালৰ কাৰণে নিশ্চয় কিবা কৰ্ম কৰাটো প্ৰয়োজন। বাস্তুশাস্ত্ৰ, নিউমাৰলজি, ধৰ্মতত্ত্বই আপোনাক সময়ৰ সৈতে শুদ্ধ কিছুমান কৰ্ম কৰিবলৈ আপোনাক কয়। আমি ইয়াৰ আগৰ বিষয়বিলাক আলোচনা কৰি দিওঁ, আপুনি কিধৰণে সময়ৰ সৈতে আগবাঢ়োতে শুদ্ধ কৰ্ম কেনেধৰণে কৰিব, কি কৰিব আমি আলোচনা কৰিছোঁ। কিন্তু এই সময়বিলাক যদি আপুনি জীৱনটোৰ উচিত দিশত অতিবাহিত নকৰে, শুদ্ধ দিশত আপুনি লৈ নাযায়, তেতিয়াহ'লে নিশ্চয় ই আপোনাক এটা দুভিষ জীৱন প্ৰদান কৰিব। আৰু সেইকাৰণেই সময়ৰ যি অতীত, ভৱিষ্যত ইত্যাদিবিলাক বিচাৰ কৰাৰ আগতে আমি আমাৰ ধৰ্মশাস্ত্ৰবিলাকে আপোনাক বৰ্তমান সময়ত জীয়াই থাকিবলৈ কয়, বৰ্তমান সময়ত আপোনাক জীৱনটো উদযাপন কৰিবলৈ কয়, বৰ্তমান সময়ত সুখী হ'বলৈ আপোনাক কয়। অতীতৰ ঘটনা আৰু ভৱিষ্যতৰ বিভিন্ন দুঃচিন্তাই যাতে আপোনাক অশান্তিময় নকৰে, আপোনাৰ জীৱনটোক অশান্তি পৰ্যায়লৈ লৈ নাযায়, সেইকাৰণে মেডিটেশ্যন বা ধ্যানৰ প্ৰক্ৰিয়াবিলাক আপোনাক বৰ্তমান সময়ত জীয়াই থাকিবলৈ কয়, বৰ্তমান সময়ত আপোনাক কিছু পৰিমাণৰ অভ্যাস কৰিবলৈ কয়। আপুনি যদি প্ৰকৃতাৰ্থত সুখী হ'ব বিচাৰিছে, প্ৰকৃতাৰ্থত আপুনি জীৱনটোক সুন্দৰ কৰিব বিচাৰিছে, জীৱনটোক যদি আপুনি আগবঢ়াই লৈ যাব বিচাৰিছে বা জীৱনটোৰ এটা অৰ্থ ওলাব বিচাৰিছে, সেয়া এতিয়াই সময়। মৃত্যুৰ আগৰ সময়খিনিত আপুনি তাক বিচাৰ কৰাতকৈ বা তাক আপুনি এনালাইজ কৰাতকৈ, তাক আপুনি বুজি পোৱাতকৈ, তাৰ আগত যদি কিছু সময় আপোনাৰ হাতত আছে, তেতিয়াহ'লে তাক আপুনি বুজিবলৈ প্ৰয়াস কৰাটো প্ৰয়োজন। আৰু সেই সময়টো কালিলৈ নহয়, সেই সময়টো আজি, আজি তাৰিখত আপুনি শুদ্ধটো বিচাৰ কৰাটো প্ৰয়োজন, শুদ্ধটোক বুজিবলৈ প্ৰয়াস কৰাটো প্ৰয়োজন আৰু শুদ্ধটোৰ সৈতে জীয়াই থাকিবলৈ প্ৰয়াস কৰাটো প্ৰয়োজন। আপুনি এই পৃথিৱীত ইউনিক হয়, সকলোতকৈ পৃথক হয় আপুনি। আৰু আপুনি যদি অনৰ্থক জীৱন জীয়াই আছে, জীৱনটোৰ কোনো অৰ্থ শূন্য কৰি পেলাইছে আপুনি, বা আপুনি তাক শুদ্ধ ৰূপত বিচাৰ নকৰাকৈ জীয়াই আছে, তেতিয়াহ'লে আপোনাৰ জীৱনটোৰ অৰ্থ শূন্য হৈ পৰিব। যদি ভগৱানেও বা ওপৰৱালাও যদি আপোনাক এটা শুদ্ধ কৰ্মৰ কাৰণে, আপোনাৰ উদ্দেশ্য বা আপোনাৰ লক্ষ্য প্ৰাপ্তিৰ কাৰণে পঠাইছিলে, তাক আপুনি নকৰি কিছু এনে আপুনি কৰ্মত ব্যস্ত হৈ থাকিলে, যি কৰ্ম বা যি উদ্দেশ্যক কৰাটো কেতিয়াও উচিত নাছিলে। সেইকাৰণে ধৰ্মশাস্ত্ৰই আপোনাক কয়, বাস্তুশাস্ত্ৰই কয়, নিউমেৰলজিয়ে কয় বা আমাৰ সামাজিক তত্ত্ববিলাকেও কয়, যাতে আপুনি শুদ্ধ কৰ্ম প্ৰতিটো ক্ষণত কৰি থাকে, বৰ্তমান সময়ত কৰি থাকে আৰু সুন্দৰ জীৱন এটা উদ্ভাৱন কৰে,
যিয়ে অন্য এজনৰ কাৰণে আদৰ্শ হয়, যি অন্য জীৱ জন্তুৰ কাৰণে হওক বা পৃথিৱীত বিভিন্ন জীৱৰ কাৰণে ই এক ভাল দিশ কঢ়িয়াই আনে। যোৱা বছৰটোৱে আপোনাক সেই কথা শিকালে, যোৱা বছৰতে শিকালে আপোনাক মানুহে মানুহৰ কাৰণে কেনেকৈ জীয়াই থাকিব লাগে, যোৱা বছৰতে শিকালে মানুহে জীৱ জন্তুৰ কাৰণে কি ধৰণে জীয়াই থাকিব লাগে, কি ধৰণে উপকাৰ কৰাটো প্ৰয়োজন, কি ধৰণে প্ৰকৃতিক সুৰক্ষা কৰাটো প্ৰয়োজন। গতিকে পুনৰাবৃত্তি যদি আমি একেভুলকে কৰি থাকোঁ, একে সময়কে যদি আমি আৱিষ্কাৰ কৰি থাকোঁ বা একে সময়কে যদি আমি আমন্ত্ৰণ কৰি থাকোঁ, তেতিয়াহ'লে নিশ্চয় এয়া আমাৰ কাৰণে অতি ভুল কাণ্ড হ'ব। গতিকে আমি প্ৰকৃতাৰ্থত যদি মানুহৰ আমি তুল্য বা মানুহৰ আমি যদি মানুহৰ ধৰণে যদি আমি কৰ্ম কৰিবলৈ ধৰোঁ বা আমি ভগৱানৰ পুত্ৰ হিচাপে যদি আমি কৰ্ম কৰিবলৈ ধৰোঁ, তেতিয়াহ'লে নিশ্চয় আমি সেই ধৰণৰ কৰ্মবিলাক বিচাৰ কৰি চোৱাটো প্ৰয়োজন। আপুনি পৃথিৱীখনক কিবা এটা বিষয়ত যোৱাৰ আগতে আপুনি নিজক বিচাৰ কৰি চোৱাটো প্ৰয়োজন, যে প্ৰতিটো ক্ষণত আমি প্ৰকৃতাৰ্থত শুদ্ধ দিশত বা যিটো দিশত আমাৰ কৰাটো প্ৰয়োজন, যি দিশত আমি যোৱাটো প্ৰয়োজন, তাক আমি কৰিছোঁ নাই কৰা। আৰু তাৰ কাৰণে মেডিটেশ্যন কৰিবলৈ কোৱা যায়, তাৰ কাৰণে আপোনাৰ উশাহ নিশাহৰ ওপৰত কনচেনট্ৰেশ্যন কৰিবলৈ কোৱা যায়, তাৰ কাৰণে আপোনাৰ প্ৰতিটো উশাহ প্ৰতিটো নিশাহ তাৰ মাজত আপুনি নিজকে বুজিবলৈ প্ৰয়াস কৰাটো প্ৰয়োজন। বৰ্তমান সময়ৰ সেই ক্ষণিক সময়টোক আপুনি নিজকে আৱিষ্কাৰ কৰিবলৈ কোৱাটো প্ৰয়োজন। গতিকে বন্ধুসকল, বাস্তুশাস্ত্ৰ, নিউমাৰলজি, ধৰ্মতত্বই আপোনাক এটা শুদ্ধ জীৱন দিয়াৰ লগতে আপোনাক কয় যে আপুনি বৰ্তমান সময়ত জীয়াই থাকক, আপোনাৰ জীৱনটোক সুন্দৰ কৰি তোলক, আপোনাৰ জীৱনটোৰ এটা অৰ্থ নিৰূপণ কৰক। আৰু সেয়া সময় এতিয়াৰ সময়, সেয়া সময় কেতিয়াও হ'ব নোৱাৰে যে আপোনাৰ মৃত্যুৰ আগৰ সময়খিনি, য'ত খুব কম সময় থাকিব আৰু আপোনাৰ বিচাৰ কৰিবলৈ, আপোনাৰ বুজিবলৈ, ঈশ্বৰ অনুভৱ কৰিবলৈ আপোনাৰ কম সময় থাকিব। আৰু সেই সময়ত আপুনি পুনৰবাৰে হয়তো ভাৱ হ'ব যে হয়, মই জীৱনৰ যি সময়ত কৰাটো প্ৰয়োজন আছিলে সেই সময়ত কিয় নকৰিলোঁ। আহক বন্ধুসকল, আমি এই বছৰৰ বা এই সময়ৰ নতুন সময়ৰ প্ৰাক্ষণত আমি এটা সুন্দৰ প্ৰতিজ্ঞাবদ্ধ, সুন্দৰ আমি সিদ্ধান্ত প্ৰস্তুত কৰোঁ, য'ত মোৰ নিজৰ উপকাৰ হ'ব, য'ত সমাজৰ উপকাৰ হ'ব, য'ত মোৰ আহি থকা জেনেৰেশ্যনৰ উপকাৰ হ'ব, য'ত প্ৰকৃতিৰ সকলো জীৱ জন্তুৰ উপকাৰ হ'ব, য'ত আমি এটা সুন্দৰ পৰিৱেশ আগন্তুক প্ৰজন্মক দি যাব পাৰিম। আৰু জীৱনটোত যদি আমি প্ৰকৃতাৰ্থত প্ৰকৃত অন্য এজনৰ বা অন্য এটা বিষয়ক উপকাৰ কৰিব নোৱাৰিব পাৰোঁ বা প্ৰকৃতিক উপকাৰ কৰিব নোৱাৰিব পাৰোঁ, কিন্তু নিশ্চয় আপুনি নিজক উপকাৰ কৰি, নিজৰ ভাল চিন্তা কৰি, নিজৰ শৰীৰ, মন, বুদ্ধি আৰু বিবেক, আধ্যাত্মিক দিশত বা গোটেই বিষয়কেইটা আমি নিজকে যাতে সুন্দৰ দিশত লৈ যাব পাৰোঁ। গতিকে আজিৰ বিষয়টো আছিলে যে আমি কি ধৰণে সময়ক ব্যৱহাৰ কৰাটো প্ৰয়োজন, সময়ৰ যি উচিত বা সময়ক আপুনি বাস্তুশাস্ত্ৰ ধৰ্মৰ যাতে কিয় আপোনাক সুন্দৰকৈ ব্যৱহাৰ কৰিবলৈ কয় ইত্যাদি বিষয়ত।